What is your name, Dogi? Nike. Good morning from Nagaland. I'm going to go to the house. Gom pani, thanda pani, duita bharai lalu. Yate asu ami. Eta amar gari ahibo jabo laibo. Eti ami breakfast tu kori ahuge. Tarpisot lahege goi thakim aru. Eitu amar roomor bahirer poribesh. Yat pasta thakile. Ei phale kitchen tu ase. Yate breakfast tu kori lom. Redam, pakar mazhar already. Kita breakfast kori longa first. Ini toh hoai ne? Hoai ne? Hoai ne? Ro, sobot ke potong potong belak kuno hoai. Tapasot mau hoai. So, sauces come hoai. Sauces coming. So I'm waiting. Hoi go lao ni dia khabole khale sun khalong go eta khabul phere office ni ne ja ga ja ki jam go khai bil hol jai ni ho ajani ni sa ao dibo bole rokhi ase sa yes lesson mi jai ni matha ni gom yes lesson khai ga khabole to khabol na rokha tani nije no akon moa do rokhi so bole ase no ni koni kom ge ase ma san sol lo movies tu je sol dhali lo ne janna ये बड़ी अच्छी बात कही यार ए तो रूम बाय बाय हो जा नेक्स्ट टाइम पहाला गयासु बैग से उठाय लो आमा गाड़ी आही गल गाड़ी देखाय आसु मय ओके लगर केटा उठिले यो यो आमा मेन भास्कर ए होंडा जाबो लागबो आमी आजि एकदम सापाटना गाड़ीटा जामाओ को पैसा बर्बाद पहनच ओ धाना Yes, my pleasure. Come again. Okay, have a safe trek. Thank you. Bye bye. I'm going to go to the village. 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 I'm going to go to the village
नहीं ए एटिया आमी पहाड़ ऊपर उठि गय आसु आ एटिया आरो ऊपर ले কিন্তু এটো বস্তু তামা মজা লাগিছে রে পাহাড় মো একদম আমেরিকা তেনকে থৈ দিয়ে যে জকবেলটো সবে দেখিয়ে থাকিব সবে গৈ থাকিব সবে দেখায় থাকে হে কারণে আমি অকমান এনে ভিলেজখনে অকমান ফুৰিব আহিলু অকমান এবু দেখাই পিনে ডাইৰেক্ট আমি ট্ৰেকিং ষ্টাৰ্ট কৰিম সো আপোনালোকে দেখাইছো ভিউটো সক এতিয়া গৈ আছো ন জেগাৰুটা হৰ্ণবিল ফেষ্টিভেলটো হয় ন এইটো এইটো জেগাতে হয় এইটো এরিয়াতে হয় ইয়াতে মানুহবোৰ থাকে ইয়াতে মানুহবোৰ খায় যেতিয়া হৰ্ণবিল ফেষ্টিভেল হয় এইখিনি গোটেইখিনি ফুল হৈ যায় আৰু আৰু নেক্সট টাইম ট্ৰাই কৰিম হৰ্ণবিল ফেষ্টিভেল নৱেম্বৰ মানত হয় বুলি কৈছে নৱেম্বৰ মানত যদি মিলে তো আহিম নাগালেণ্ড আহি বহুত ভাল লাগিছে ইয়াত মানে আমাৰ ইটো চাইডে অকণমান হেৰি হয় ন নাগালেণ্ড হ'লে অলপ মানুহবোৰ ভয় খোৱা নিচিনা কৰে বাট তেনেকুৱা একো নাই একদম মানুহবোৰ ফ্ৰেণ্ডলি হয় পূৰা ভাল আৰু জেগাটো বহুত ধুনীয়া মানে পাহাৰ জেগা হ'লে ধুনীয়া হ'ব ন আৰু দেখিছে নাই কি চিল ভাইব এনেকুৱা জেগা আপুনি ক'ত পাব ইয়াত নাহি আপোনালোক ক'ত আহিব চ' নৱেম্বৰ ট্ৰাই কৰিম আকৌ নাগালেণ্ড আহিবলৈ যেতিয়া ফেষ্টিভেলটো পাতে তেতিয়া ভিউটো চাওক একদম ধুনীয়া আৰু মানুহবোৰ ইমান ভাল ন ইমান ভালদৰে ব্যৱহাৰ কৰে ইমান ভালদৰে মাতে এতিয়া আমি এখন ৰিজৰ্টত আছোঁ ইয়াৰ পৰা এতিয়া আমি জুকো ভেলি জাৰ্ণি ষ্টাৰ্ট কৰিম আৰু আভি হাম নাগালেণ্ড কা সৰক পে খোজ কাঢ় ৰহা হে বহুত মজা ভাইব আ ৰহা হে ইতনা সেক্সি জেগা হে ক্যা ফিল আ ৰহা হে কলি কলি হে ওর হাম লোক ও ভাই ইয়াত একদম আনকমন বস্তু এটা দেখিলো হা মই দেখাই আছো মানে আমাৰ হেবালে বিয়াত ষ্টেণ্ডাৰ ষ্টেণ্ডাৰ এটিএম দেখো ন এইটো এটিএম হয় নে বেংক হয় নাজানো মুঠতে মই দেখাইছো কি চালিয়া কি ধুনীয়া সব বস্তু মানে ডিটেইলত থয় আৰু মুঠতে যিমান যি বস্তু হ'লেও সব ধুনীয়াকে সজাই থয় মানে সেইটো কাৰণে জেগাখন ইমান ধুনীয়া দেখিব আৰু ইমান মজা এতিয়া দেখাই আছো এইটো চক এছ বি আই ইউ ন এইটো বেংক হয় নে এ টি এম হয় মই নাজানো বাট চোৱক নাই এইটো কোনোবাই ক'ব নি এনেকুৱা বেংক ক'ৰবাত থাকিব এইবোৰ আপোনালোকে এইফালে আহিলে ফুৰিব আহিলে দেখা পাব আৰু এইটো এটা চাৰ্চ ইয়াত হৰ্ণবিল ফেষ্টিভেল এইফালে পাতে ন ইয়াতে বহুতক মই ফটো মৰা দেখিছোঁ বহুতৰ ফটো দেখিছোঁ নাগালেণ্ড আহিলে ইয়াত মৰা চব মই কিয় নামাৰিম ময়ো এতিয়া ফটো মাৰিম আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু ফটো যদি চাই ইনষ্টাগ্ৰামত ফ'ল'টো কৰি দিব আৰু অ'কে এতিয়া ফটো কৰি মই মাৰি লওঁ দেখিছে নহয় হৰ্ণবিল ফেষ্টিভেল 2021 2022ত আহি আছোঁ হা অ'কে চ' ইয়াত আমাৰ গাড়ীখন ৰখি আছে এইখন আৰু আমি অলপমান ভিতৰৰ ফালে ফুৰি আহি গ'লোঁ দেখালোঁ ন জেগা এতিয়া আকৌ নেক্সট জাৰ্ণিটো ষ্টাৰ্ট হ'ব আমাৰ ইয়াৰ পৰা এইফালে আমেৰিকা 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 এইখনে মানে ভিলেজখনৰ নাম নাগা হেৰিটেজ ভিলেজ আৰু ইয়াতে এনে এইবিলাক এনাৰ্জি ড্ৰিংক অলপ লৈ লৈছোঁ তাততো দোকান পাবলৈ নাথাকিব ন তাত এনাৰ্জি কমিলে এনাৰ্জি পাবলৈ এনাৰ্জি খাই ল'ম আৰু গৈ থাকিম আৰু সেইটো কাৰণে অলপমান লৈ লৈছোঁ আমি ওপৰত খাবলৈ ইয়াত আলু পিঁয়াজ লৈ লৈছে আৰু বজাৰ কৰিছে সিহঁতি মই গাড়ী পৰা নাই নহয় কিমান নামি থাকিম আৰু হয়নে সিহঁতি লৈ লওক চ' আমাৰ এফালে এটা ব্ৰেণ্ডেড বৈ আহিছে সেইটো নাইকি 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 তলৰ নাইকিটো খুলি থৈ দিছে বেয়া ব্ৰেণ্ডেড কওঁ দেই এইটো খালি 150 টকাতে কিনাটো এইটো চাই পিনি হ'লেও আনিছিল তই 400 কৰি দিছ যে মই কালি কৈছো পুমা বেগটো ল নাই নলয় সি নাইকিটোহে লয় এতিয়াহে গম পাইছো কেলে নাইকি লৈছে ইয়াতে 10টা বাজিলে এতিয়া আমি তাত পাওঁতে 11টা বাজিব তাৰপিছতে ষ্টাৰ্ট হ'ব একদম গধূলি টাইমতে পামগৈ চাগে দেই মেইন জেগা মাহক একেবাৰে বনাই মেলি আনিলা নেকি ইমান দেৰি লগাইছে চাওঁ মাহ আনিবলৈ এঘণ্টা ৰখি থাকিলোঁ আমি ইয়াত মাংস আনিব ইমান দেৰি লাগে আৰু অ' ফাইনেলি এতিয়া আমি আকৌ জাৰ্ণি ষ্টাৰ্ট কৰি দিলোঁ ধুনীয়াকৈ পাহাৰৰ ভিতৰলৈ গৈ আছো আৰু চবেই ৰেইনকোট পিন্ধি ল'লো অলপ অলপ চিপচিপকৈ বৰষুণ দি আছে ন সেইটো কাৰণে এয়া বস্তু লৈ ল'লে পূৰা ওপৰত খাব লাগিব ন নহ'লে কেনেকৈ জীয়াই থাকিম অ আৰু মই এইফালে ৰেইনকোট পিন্ধি ল'লোঁ আৰু বৰষুণ অলপ দি আছে ন চিপচিপকৈ
Sob phale ami matha gutei kita uliyasu mane ai to chole sob efle vlogger efle aloman dami vlogger camera banae ami mobile ot banao e be goi asu o mobile tu ase dami asake code video ko code video no ko like ase sob phale moja dekhise no tom duniya na pahar jaga tore video tu koiye thakoni sa lagise a ki man dekham apnal ko ebo kind of tar ebo sohor Ebu gai, ebu manu, ebu rasta, ebu swali, ebu pahai, ebu swali, ebu kol ya swali dah. Ebu paskai. Ebu kone. Nah ini memang loe dah mas ya apa. Duzon ini heni. Oh bhai, ini segar be, ini salia. Oh, what a view, what a ghost. Hatara segar kok, ebu bohun ini এনেকে গৈ আছো এতিয়া পালোহি গাড়ীখন আৰু ওপৰ লাগে এতিয়া উঠাই লৈ যাব এফালে উঠিম গাড়ী অলপ আগ লাগে যাব তাৰ পিছত গাড়ী ৰখা হৈছে আমি খুজকাৰি যাব লাগিব তাত এফালে উঠি আহিছো আৰু পাহাৰ ওপৰলৈ একদম কেছা ৰাস্তাত তো হাম লোক গাড়ী হেদাৰ পে ৰুক গিয়া অৰ হাম লোক আভি আকে পহঁচ গিয়া হে আমি এটা আহি পিনে দুজক এন্টি কাউণ্টাৰ পাই গলো এটো ৰেষ্ট হাউচ হয় ইয়াতে পাস বনাই এতিয়া আমাৰ গ্ৰুপ লিডাৰে আমাৰ ভাস্কৰ দায়ে তাত পাস বনাই আছে আমাৰ কাৰণে আৰু আমি পাস বনাই হোৱা পিছতে আকৌ এন্টি মাৰি দিম জুগভেলি ভিতৰলে আৰু এইফালে ভিউটো চক একদম পাহাৰৰ মাজত গার্লফ্রেন্ডৰ লগত কথা পাতি আছে আৰু এইফালে ইমান ধুনীয়া পাহাৰ মানে এটা বহুত ধুনীয়া নিয়ম আছে মানে আমি যিমানখিনি চিপছৰ পেকেট মানে প্লাষ্টিক মানে বটল চটল যিমান যি আনিছো ন গোটেইখিনি মানে কোনে কেটা পেকেট আনিছে কি আনিছে গোটেইখিনি ইয়াত এন্ট্রি কৰি থৈ যাব লাগিব মানে যিমানখিনি প্লাষ্টিক আমি ওপৰলৈ নিছো সিমানখিনি প্লাষ্টিক খালি পেকেট ইউজ কৰাৰ পিছত গোটেইখিনি আমি নিজৰ বেগত লৈ আনি পিনে ইয়াত আমি জমা দি দিব লাগিব আমাৰ সাইডেটো জানে আৰু পিকনিক চিকনিক হলে সমস্ত পিকনিকৰ পিছত সমস্ত প্লাষ্টিক সব জেগা লেতেৰা হৈ যায় ধুনীয়া ধুনীয়া ঠিক মানে ওপৰলৈ যিমান যায় সবেই নিজৰ নিজৰ যাবৰ বুলিয়ে কৈছো আৰু যাবৰ নিজে নিজে আমি ইয়াত কৈ পিনে যায় যাতে এই সৌন্দৰ্য সদায় ধুনীয়া হৈ থাকে আৰু এইটো নিয়ম মোৰ মতে সব জেগাতে কৰিব লাগে আমাৰ অসমতো কৰিব লাগে মানে বস্তুটো এনেকুৱা আমি পেকেটখিনি লৈ যাম ন সেইটো কাৰণে আমি ইয়াত 500 টকা দিব লাগিব আৰু সেই 500 টকাটো জাষ্ট চিকিউৰিটি আমি যেতিয়া পেকেটখিনি যিমানটা পেকেট কাউণ্ট কৰিলে ন ইয়াত আমি আনিছোঁ সেই পেকেটখিনি আমি ইয়াত আহি পিনে আকৌ ঘূৰাই দিম ন তেতিয়া সেই 500 টকাটো আমাক আকৌ ঘূৰাই দিব অ এতিয়া আমি ইয়াত পাছ লৈ ল'লোঁ এতিয়া আকৌ গাড়ী উঠি ল'লোঁ এতিয়া যাম আৰু দেই Silong, আমি মানে বুলেৰত নাহিলু ন অ মানে বুলেৰ পিকআপত আহিলু ন ফালে উঠি আছো যে তম তো দিহিলি কৈছে ডান্স নকৰাটো কৰিব জানি গৈছে আৰু অ ইমান মানে আমনে লগা নাই কাৰণ আমি নাচি নাচি আহি আছো ন মানে তো হয় না হ'ব আমি বহিও না আমি নাচি নাচি আহি আছো মানে নাচো মানে মাথাটো এনিমি এনিমি বা কথা গছা পাতে সৰিয়া দিছে আমাক ইয়াত এনে গৈ আছো Sexy juga pakai gue loh, original এ দাওখিনি ভিতৰে হুমাই গৈ আছে এখিনি সব ও ভাই আমি তে আহি পাই গলো ইয়াত বেগ নমাই ললো সবে তাৰ পিছত ইয়াৰ পৰা আমি খুজকাৰি যাব লাগিব আৰু সবে নিজৰ নিজৰ বেগ নমালে আৰু ইয়াত মানে এনেকে জুনে জুনে যায় ঘূৰি অহা পিছত লাঠি বিলাকে থৈ দিয়ে আৰু ভাল শুনটো এনেক লাঠি এটা মোৰ লৈ ল'ব লাগিব এতিয়া সো এজন এজনকে গোটেইখিনি উঠি যাওঁ এতিয়া আমাৰ গাড়ীখন থৈ পিনে গলগে
এটা ইয়ার পৰা মেইন ট্রেকিং স্টার্ট হ'ব আৰু দে সো ভিডিও কৰতে কৰতে ইমান দিহল হ'ল ভিডিওটো মই একেটা ভিডিওতে একদম ওপৰ লাগে কভাৰ কৰিম ভাবিছিলোঁ কিন্তু বেছি দিহল হৈ গৈছে ভিডিওটো হেতু কাৰণে এটো ভিডিও ইমানতে হামৰিছো এটো পার্ট 2 হয় মানে এপিসোড 2 হয় সাগে সো এপিসোড 3 এবিলাক দেখিব আপোনালোকে আমি কেনেকে ওপৰলে উঠিলু কেনেকা কেনেকা জায়গা পাৰ হলো কিমান ধুনিয়া ধুনিয়া সো এটো ভিডিও ইয়াতে হামৰিছো ওয়েট ফর দা নেক্সট পার্ট ওকে বাই